ঘূৰিছো বাতৰি মাজলৈ। শৰৎকালৰ ৰাতি অতি বিতুপন, ৰাস ক্ৰিয়াৰ কৰিয়ে কৃষ্ণ ভৈল মন। শ্ৰীকৃষ্ণ ৰাসলীলা আয়োজনক লৈ ৰাজ্যৰ ভিন্ন প্ৰান্তৰ লগতে কলিয়াবৰতো চলিছে এটা ব্যাপক প্ৰস্তুতি। খোল তালৰ ধ্বনিৰে ৰজন জনাইছে কলিয়াবৰ আকাশ পতা, কণ কণ শিশুৰ পৰা যুৱতী মহিলাসকলে এতিয়া ব্যস্ত হৈ পৰিছে ৰাসৰ আখৰাত। মাথো শুনা গৈছে খোল তালৰ সুমধুৰ ধ্বনি। কলিয়াবৰ কুঁৱৰীদলৰ মাধৱ গাঁৱৰ যুৱতী মহিলাসকলৰ উদ্যোগত আয়োজন কৰা হৈছে শ্ৰীকৃষ্ণৰ ৰাসলীলা, যাৰ বাবে আখৰাত ব্যস্ত হৈছে এতিয়া যুৱতী আৰু মহিলাসকল। ৰাস আয়োজনক লৈ ব্যাপক প্ৰস্তুতি দেখা গৈছে কলিয়াবৰত আৰু সমগ্ৰ ৰাজ্যৰ লগতে কলিয়াবৰতো একেই পৰিৱেশ। সেয়া দেখুৱাইছোঁ কলিয়াবৰ যি কৰিতল মাধৱ গাঁৱৰ যুৱক যুৱতী ব্যৱস্থাপনাত যি অনুষ্ঠিত হ'বলগীয়া শ্ৰীকৃষ্ণ ৰাসলীলাৰ যি আখৰাত ব্যস্ত হৈছে ইয়াৰ স্থানীয় যুৱক যুৱতী মহিলাসকল শিশুৰ পৰা সকলো ওলাই আহিছে আৰু এনেদৰে দেখা গৈছে ৰাসৰ আখৰাত ব্যস্ত হৈছে। আৰু যিহেতু সমাগত ৰাস পূৰ্ণিমা আৰু পূৰ্ণিমালৈ মাজত মাথো কেইটামান দিন ৰাস আয়োজন চলি আছে আৰু দেখুৱাইছে খোল তালৰ ধ্বনিৰে মুখৰিত হৈছে কলিয়াবৰৰ যি মাধৱ গাঁৱৰ সৰ্দাৰ বল্লভ ভাই পেটেল মজলীয়া বিদ্যালয়ৰ যি প্ৰাংগণত ৰাস অনুষ্ঠিত হ'ব আৰু সেই ৰাসক লৈ এনেদৰে ইয়াৰ স্থানীয় যুৱক যুৱতী মহিলাসকল আহিছে আৰু খোল তালৰ ধ্বনিৰে এনেদৰে মুখৰিত হৈছে এই যি ৰাসৰ আখৰাচলি। আৰু যিজন পৰিচালক আছে পৰিচালকৰ পোনে পোনে মতামত ল'বলৈ চেষ্টা কৰিম। ৰাসৰ আয়োজন চলি আছে আমাৰ সুন্দৰ ধৰণে চলি আছে বৰ্তমান। এইবাৰ আমাৰ সপ্তম বাৰ্ষিক আমাৰ ৰাস উদযাপন কৰা হ'ব। মাধগাঁৱৰ মহিলা যুৱক যুৱতী সকলোৱে একে অতি আনন্দৰে ওলাই আহিছে আৰু আমাৰ খুব ভাল লাগিছে। আমাৰ ৰিহাৰ্চেল চলি আছে, আমাৰ বৰ্তমান ইয়াত এতিয়া 80জনমান আছে গোপী, অৰ্থাৎ আমাৰ ইয়াতকৈ বহুত বেছি হ'ব। আজি ইমানখিনি অহা নাই, কিছুমান অসুবিধা আছে চাগে, কিন্তু ইয়াতকৈ আমাৰ বেছি আমি ৰিহাৰ্চেলত পাইছিলোঁ। আমাৰ যথেষ্ট গোপী হ'ব বুলি আমি আশা কৰিছোঁ। এয়া দেখুৱাইছোঁ কলিয়াবৰ যি কৰিতল মাধৱ গাঁৱৰ য'ত ৰাসত ব্যস্ত হৈছে যুৱতীসকলে। এগৰাকী যুৱতীয়ে আপোনাৰ পৰা জানিম ৰাসৰ প্ৰস্তুতি কেনেকুৱা চলিছে। ভালেই চলি আছে, প্ৰত্যেক বছৰে আমাৰ ইয়াত পতা হয় ৰাস আৰু এইবাৰো উলহ মালহে পতা হৈছে। সকলো আহিছে, এইবাৰ যথেষ্ট গোপী হৈছে আৰু হ'ব বুলি আশা কৰিছোঁ। আহা আহা সখী হব বৃন্দাবনে যাও, বজাইছে মোহন বেনু নয়ন ভৰি চাও। ধন্যবাদ। এয়া দেখুৱালোঁ কলিয়াবৰ কৰিতল মাধৱ গাঁৱৰ ব্যৱস্থাপনাত ৰাসৰ আখৰা ব্যস্ত হৈছে আৰু খোল তালৰ ধ্বনিৰে এনেদৰে মুখৰিত হৈছে কলিয়াবৰৰ আকাশ বতা। গহপুৰ হাইস্কুল খেলপথাৰত গহপুৰ মহকুমা প্ৰশাসনৰ উদ্যোগত 7 দিনীয়াকৈ অনুষ্ঠিত হৈছে সমৃদ্ধি উৎসৱ। সমৃদ্ধি উৎসৱৰ মূল লক্ষ্য হৈছে গহপুৰ মহকুমাৰ ছাত্ৰ ছাত্ৰীসকল সৰ্বাংগীন দিশত উন্নতি সাধন কৰা আৰু এই সমৃদ্ধি উৎসৱৰ লগত সংগতি ৰাখিয়ে ছাত্ৰ ছাত্ৰীসকলৰ লগতে পঢ়ুৱৈ সমাজৰ বাবে আয়োজন কৰিছে গ্ৰন্থমেলাৰ। সকলোৰে মাজত কিতাপ পঢ়াৰ আন্দোলন গঢ়ি তুলিবৰ বাবে এই গ্ৰন্থমেলাৰ আয়োজন কৰিছে গহপুৰ মহকুমা প্ৰশাসনে। প্ৰতিদিনে গহপুৰ বিদ্যালয়সমূহৰ ছাত্ৰ ছাত্ৰীয়ে এতিয়া প্ৰিয় লেখকজনৰ কিতাপ ক্ৰয় কৰিছে গ্ৰন্থমেলাত। অহা 2 নৱেম্বৰত অন্ত পৰিব গহপুৰ মহকুমা প্ৰশাসনে আয়োজন কৰা এই সমৃদ্ধি উৎসৱৰ। এই সন্দৰ্ভত গহপুৰ সাংবাদিক পলাশ ফুকনৰ বিশেষ প্ৰতিবেদন। গহপুৰত 7 দিনীয়াকৈ গহপুৰ মহকুমা প্ৰশাসনৰ উদ্যোগত অনুষ্ঠিত হৈছে সমৃদ্ধি উৎসৱ আৰু এই সমৃদ্ধি উৎসৱৰ লগত সংগতি ৰাখি আয়োজন কৰিছে গ্ৰন্থমেলা। গহপুৰ মহকুমাৰ সকলো বিদ্যালয়ক সাঙুৰি ছাত্ৰ ছাত্ৰীসকলৰ মাজত এই সমৃদ্ধি যি সমৃদ্ধি মেলা আয়োজন কৰিছে আৰু মোৰ সঠিকভাৱে দেখা পাই গ্ৰন্থমেলাৰ দৃশ্য কিতাপ ক্ৰয় কৰিবলৈ ছাত্ৰ ছাত্ৰীসকল আহিছে। কিতাপ পঢ়াৰ যি আন্দোলন সেয়া গঢ়ি তুলিবৰ বাবে গহপুৰ মহকুমা প্ৰশাসনে চেষ্টা কৰিছে আৰু সেই উদ্দেশ্যে সমৃদ্ধি উৎসৱ তেওঁলোকে গহপুৰ মহকুমা প্ৰশাসনে আয়োজন কৰিছে আৰু বিভিন্ন প্ৰান্তৰ গহপুৰৰ যি ছাত্ৰ ছাত্ৰীসকল আহিছে কিতাপ ক্ৰয় কৰিবলৈ। কি কিতাপ কিনিছা তোমালোকে এফালে অকণ চাই দিয়া, কি কিতাপ কিনিছা? হয় কিনিলোঁ, কিনা নাই ইমানকৈ এতিয়া চাই আছোঁ। চাইছোঁ আছে বুক কিমান কিতাপ পঢ়া? অঁ পঢ়োঁ কেতিয়াবা। কবিতা পুথি গল্প এইসমূহ পঢ়া? ইংলিছ বুকছ পঢ়োঁ বেছি। ইংলিছ পঢ়া তুমি? ময়ো ইংলিছ বুক পঢ়োঁ, এটা কিতাপ কিনিছোঁ। গহপুৰত গ্ৰন্থমেলা আয়োজন কৰিছে, কেনেকুৱা লাগিছে? বহুত ভাল লাগিছে, আমি কিতাপবোৰ চাব পাৰিছোঁ। নিশ্চয় সেয়া ছাত্ৰ ছাত্ৰীৰ আচলতে মন্তব্য, তেওঁলোকো যথেষ্ট আনন্দিত হৈছে কাৰণ এনেকুৱা গ্ৰন্থমেলা ছাত্ৰ ছাত্ৰীসকলৰ মাজত আয়োজন কৰিছে।
কি কব এগৰাকী ছাৰ কি কব যেতিয়া গ্ৰন্থমেলা কিতাপ পঢ়াৰ আন্দোলন হয় এই গহপুৰ মহকুমাত আমাৰ এইটো এটা যি পদক্ষেপ লৈছে বৌদ্ধিকভাৱে ছাত্ৰ ছাত্ৰীসকলক কিতাপৰ প্ৰতি আগ্ৰহী কৰাৰ যি পদক্ষেপ এই পদক্ষেপত ছাত্ৰ ছাত্ৰীসকল উপকৃত হৈছে আৰু আমি দেখা পাইছোঁ যে স্কুলৰ বিভিন্ন স্কুলৰ ছাত্ৰ ছাত্ৰীসকলে ইতিমধ্যে আহি চাই গৈছে বহুতে আজি কিনিছে আৰু বহুতে আজি চাই গৈছে পিছত পিতৃ মাতৃৰ সৈতে অভিভাৱকৰ সৈতে আহি পেলাই কিনিব দাদা কেনেকুৱা বৰ্তমান ঠিকে আছে মানে খুব সীমিত নহ'লেও মানে ছাত্ৰ ছাত্ৰীসকলে আহিছে আহিছে উৎসাহটো পাইছোঁ আৰু লগতে মানে টিচাৰগিলা আহিছে সেইটো মানে বেছি মানে ভাল লগা বিষয় আছে তেখেতসকলে মানে কিতাপ ছিলেকশ্যন কৰি দিছে তাৰ ওপৰতে তেওঁলোকে লৈ লৈছে মানে ভাল লাগিছে ভাল লাগিছে কি কিতাপ লৈছা মই গড থিয়ৰি পাইছোঁ এটা আৰু কিবা কিবি এইও লৈছোঁ ৰিজনিং বুক কিটা গ্ৰন্থমেলালৈ আগতে গৈছা নাই যোৱা নাই ফাৰ্ষ্ট টাইম আহিছোঁ ফাৰ্ষ্ট টাইম আহিছা আৰু ছাত্ৰ ছাত্ৰী আছে কি কি কিতাপ ল'লা আমি ৰচনা বিচিত্ৰাখন লৈছোঁ গ্ৰন্থমেলা ভাল লাগিছে ভাল লাগিছে কিতাপ পঢ়া নাই ঘৰত কোৰ্চৰ কিতাপৰ বাহিৰেও কোৰ্চৰ কিতাপৰ এনেই আজৰি সময়ত পঢ়োঁ পঢ়া ইয়াতে বিচাৰিছা নাই তেনেকুৱা কিবা বিচাৰিছে এখন ল'লোৱে পালা নিশ্চয় এনেদৰে এতিয়া গ্ৰন্থমেলাৰ সুবাসে সুবাসিত হৈ পৰিছে গহপুৰ মহকুমা আৰু গহপুৰ হাইস্কুল খেলপথাৰত গহপুৰ মহকুমা প্ৰশাসনৰ উদ্যোগত এই সমৃদ্ধি উৎসৱ আৰম্ভ হৈছে আৰু সমৃদ্ধি উৎসৱৰ লগত সংগতি ৰাখি গ্ৰন্থমেলাৰ আয়োজন কৰিছে গহপুৰ মহকুমা প্ৰশাসনে নিউজ এইটিনৰ বিশেষ অনুষ্ঠান পলিটিকেল পাকঘৰত বক্ৰপথেৰে এছ টি চিত চাকৰি লোৱাসকলৰ সকীয়নী বিভাগীয় মন্ত্ৰী পৰিমল শুক্লবৈদ্যৰ ছিনিয়ৰ এছ'চিয়েট এডিটৰ নীলয় ভট্টাচাৰ্যৰ সৈতে বাৰ্তালাপত অচিৰে 400ৰো অধিক কৰ্মচাৰীক ছাটাই কৰি অসম ৰাজ্যিক পৰিবহণ নিগমক ন ৰূপ দিয়াৰ পৰিকল্পনা কৰিছে পৰিমল শুক্লবৈদ্যৰ হয় নিশ্চিতভাৱে ভাল দায়িত্ব লোৱাৰ সময়ত কিখিনি বেয়া আছিলে বেয়া মানে কি আপোনাক আজিও যে ভাল হৈছে মই গোটেইখিনি ভাল হৈছে মই ক'ব নোৱাৰোঁ এতিয়াও আমি প্ৰফিট মেকিং হ'ব পৰা নাই আমাৰ এছ টি চি বাকীখিনি ঠাইত ধৰক আই ডাব্লিউ টি বহুত ৰিফৰ্মছ মই লোৱাৰ আগতেই হৈছে এতিয়াও চলি আছে ঠিক তেনেকুৱা আমাৰ ট্ৰেন্সপৰ্ট যি বিভাগ যোৱাবাৰ ধৰক 900+ আছিল আমাৰ ৰেভিনিউ এইবাৰ যদি পৰিবহণ মইতো ভাবোঁ যে এইটো ধৰক 1200ৰ ওপৰত যাব চাকৰি বহু কৰ্তন কৰা কথা আছিলে আছে এতিয়াও আছে আছে আমাৰ এনকোৱাৰী হৈছে এনকোৱাৰী ৰিপৰ্টো এখন আহিছে মাননীয় মুখ্যমন্ত্ৰীৰ আমি নিৰ্দেশৰ অপেক্ষাত আছোঁ এনকোৱাৰীটোত কিমানমান মানুহৰ চাকৰি কৰ্তন হ'ব পাৰে চাকৰিতো হোৱাই নাই প্ৰেক্টিকেল কথাটো হ'ল যে কিছুমান কণ্ট্ৰাকচুৱেল বেচিছত লোৱা হৈছে 5000, 6000, 8000, 10000 এনেকুৱা কাজে এই ক্ষেত্ৰত ইন এন এৰাউণ্ড 450+ সেই 450+ ঠিকাভিত্তিক চাকৰিয়াল আছিলে সেইসকলৰ চাকৰিটো মানে তেখেতসকলৰ পাৰ্মানেণ্ট নহয়গৈ আৰু পাৰ্মানেণ্ট হোৱাৰতো প্ৰশ্নই নুঠে আজি ছট পূজাৰ ৰাজ্যৰ অন্যান্য প্ৰান্তৰ লগতে আমিনগাঁৱত উলহ মালৰে উদযাপিত হ'ব ছট পূজাৰ অৰ্চনা আমিনগাঁৱৰ লুইতৰ পাৰত কলপুলি পুতি সজাই পৰাই তোলা হৈছে ধৰ্মীয় লোকাচাৰৰ লগতে নিশা সাংস্কৃতিক অনুষ্ঠানৰ আয়োজন কৰিছে আমিনগাঁৱত আগবঢ়াইছো ৰন্তু পাশ্যৰ এক বিশেষ প্ৰতিবেদন হয় আজি হিন্দু ধৰ্মাৱলম্বী লোকৰ বিশেষকৈ বিহাৰী সম্প্ৰদায়ৰ এক বিশেষ উৎসৱ তথা পূজা পাৰ্বণ আজিৰ দিনটো বিশেষভাৱে লক্ষণীয় কিয়নো আজি ছট পূজা আৰু ছট পূজা উপলক্ষে ৰাজ্যৰ অন্যান্য প্ৰান্তৰ লগতে আমিনগাঁৱতো দেখা গৈছে এনেধৰণৰ লুইতৰ পাৰত বিশেষ ধৰণে সজাই পৰাই তোলা হৈছে আৰু গতিকে এই পূজাৰ দ্বাৰা সকলোৰে শ্ৰীবৃদ্ধি কামনা কৰা হয় ৰাজ্যৰ শ্ৰীবৃদ্ধি পৰিয়ালৰ মংগল সকলোৰে মংগল কামনা কৰা হয় দাদা কি ক'ব বা পূজাৰ আয়োজন কেনেকৈ চলিছে আমি প্ৰত্যেক বছৰে দৰে এই বছৰো আমি ছট পূজাৰ কাৰণে পূৰা লাগি ধৰি আমি কৰি আছোঁ যিহেতু পানীয়ে অলপ আমাৰ হঠাৎ কালি দেখা গ'ল যে নদীৰ পানীটো বাঢ়া আৰম্ভ হ'ল কিন্তু অলপ অসুবিধাৰ মাজতে আমি মিলাই কিনে এইবাৰ যেনেকৈ নহওক ভালকৈ পূজাখন সম্পন্ন কৰাৰ কাৰণে আমি মানে সাজু হৈছোঁ সূৰ্যদেৱতাক আৰাধনা কৰা হয় আৰু আচলতে ইয়াৰ পূজাৰ বিশেষত্বটো কি বাৰু এইটোৰ বিশেষত্ব বহুত আছে ধাৰ্মিক পৰম্পৰা মতে কোৱা মতে আপোনাৰ এই মান্যতা আছে যে মাতা সীতাই মুংগেৰত প্ৰথমবাৰে ছট পূজা কৰিছিলে সেইকাৰণে মুংগেৰত আজিও মানে ছট পূজাৰ মহত্বটো
মানে বিহারত যদিও আছে, বিহারতো ছট পূজার মানে মুখ্য বলে কোয়া যায়। আজি ডেটত আপনার দেখা যায় যে অকল বিহার নহয়, দেশের সব প্রান্ততে, ভারতবর্ষের সব প্রান্ততে এটা মানে ছট পূজাটো পর্বটো পালন করা হয়। এনে ধরনের উদ্যোক্তা সকলে মন্তব্য করেছে। আমি পুনর্বার আন এজন পূজা কমিটির উদ্যোক্তার সঙ্গে কথা পাতিম। দাদা, কেনেকুয়া লাগিছে পূজা আজি, ছট পূজা? খুব ভাল লাগিছে। ছট পূজা প্রত্যেকবার আমি করো, ইয়াতে আমি গোটে রাতে আজি সংগীত প্রোগ্রাম সিঙ্গার, কালি রাতেপা আমি গোটে রাজুয়া কারণে ঠকুয়া বনাইছো, প্রসাদের উপর দিম, চা বিস্কুট গোটে ব্যবস্থা করেছো। খুব ধুনিয়াকে, খুব সুন্দরকে পূজা হব। বহু বিভাগ আহে যায়, কিন্তু দীর্ঘদিনে আবকারী বিভাগটো পরিমল শুক্লবৈদ্যর হাতত কিয় আছে? সিনিয়র এসোসিয়েট এডিটর নিলয় ভট্টাচার্যর সহিতে পলিটিক্যাল পাকঘর শীর্ষক অনুষ্ঠানত পরিমল শুক্লবৈদ্যর কলে আবকারী বিভাগে রাজ্যের রাজকোষলৈ আগবঢ়োৱা বৰঙণি কথা। আবকারী বিভাগ তো আপনার একেবারে খুব চালি জারি চিন্তা করে দিয়া হয়েছিল যে আপনার হাততে সুরক্ষিত এই বিভাগ নহয়, প্রতিজনের হাতত সুরক্ষিত থাকিব। কিন্তু কথাটো এনেকুৱা যে আবকারী বিভাগ বেলেগ বিভাগ আহে যায়, এই বিভাগ আপনার পার্মানেন্টলি আছে আছে। কিন্তু কথাটো এনেকুৱা যে আবকারী বিভাগ তো একটা রেভিনিউ আর্নিং ডিপার্টমেন্ট হয়। মই যেতিয়া 16ত মোক দিয়া হল গভর্নমেন্টের ফলের, আবগাড়ি বিভাগের রেভিনিউ আর্নিং আছিল, আবগাড়ি রেভিনিউ 399 crores, আর ভ্যাট ইত্যাদি লই 600+। কিন্তু আপনি শুনলে ভাল লাগিব যে কোনো দাম বঢ়া নাই। আমি 5 বছর আমি আবগাড়ি বিভাগত কাম করছো, আর কবলে হলে ফার্স্ট টাইম ইন আসাম এটা ডিপার্টমেন্ট আমি অনলাইন সিস্টেমে রেভিনিউ আর্ন করলো। আবগাড়ি বিভাগের ফলের মানে ট্রাই করেছিল, এমটনের জড়িয়ে মানে মানে এই কামখিনি করল। যাবার আমার 1 পয়সা বড়া নাই, যাবারলকে আমার 3000 কোটি রেভিনিউ আহিলে। এতিয়া রাইজে কেতিয়া সুধে যে রাইজত মানে হয়তো এনেকুৱা হৈছে যে কি মদ খাওয়া বাড়িলে, কিন্তু প্রেকটিক্যাল কথাটা এনেকুৱা যে মদ খাওয়া বাড়া নাই। আমার যে লিকেজ আছিল বিফোর 16th, এই লিকেজটা কমিল। লিকেজ মানে কোট লিকেজ হয়? লিকেজ চাক আগতে মানে কি আছিল, আগতে মেনুয়ালি আছিল, চালান জমা দিয়া, ট্যাক্স জমা দিয়া ইত্যাদি, চালান লওয়া গোটেইখিনি কাম। এতিয়া আর মেনুয়ালি নহয়, এতিয়া গোটেইখিনি কাম অনলাইনত হয়। আর অনলাইনত হওয়ার কারণে আজির জন্য এই সুবিধাটা পাওয়া গেছে যে লিকেজটো বন্ধ। মানে আগত যেটা মেনুয়ালি বা হাতে কামে বস্তুবোৰ যেটা হৈছিল, তেতিয়া মানে দুর্নীতিটো বেশি হৈছিল নাকি? খুব ন্যাচারালি। ইয়ার লগে লগে সময় হয়েছে এটা বাতর পাপি ডাইলার। নমস্কার।